এনে ধৰণৰ সাবস্ক্ৰাইব লাইক শ্বেয়াৰ থকা গ্ৰীণ স্ক্ৰীন আপোনালোকৰ ভিডিঅ'ত কেনেদৰে লগাব সেইটো এই ভিডিঅ'টোত দেখুৱাম লাষ্টলৈকে ভিডিঅ'টো চাই থাকক আৰু এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে সেই লিংকটোত গৈ পিনে আপোনালোকে এনে ধৰণৰ গ্ৰীণ স্ক্ৰীন ডাউনলোড কৰিব ল'ব পাৰে 10খন 12খন মান গ্ৰীণ স্ক্ৰীন দিয়া আছে ডেছক্ৰিপশ্যনত যিটো লিংক আছে তাত গৈ পিনে আপোনালোকে ডাউনলোড কৰি ল'ব ভিডিঅ'টো লাষ্টলৈকে চাই থাকক মই দেখুৱাম কেনেদৰে আপোনালোকৰ ভিডিঅ'ত লগাব সব মই মোবাইল স্ক্ৰীনত আহিছোঁ তাৰ কাৰণে আপোনালোকে কাইনমাষ্টাৰ এপটো ওপেন কৰি ল'ব মই এইটো কাইনমাষ্টাৰ এপটো ওপেন কৰি ল'লোঁ তাৰপিছত প্লাছত ক্লিক কৰি 16:9 টো সিলেক্ট কৰি ল'ব আৰু যিটো ভিডিঅ'ত লগাব বিচাৰে সেই ভিডিঅ'টো আপোনালোকে লৈ ল'ব মই এইটো ভিডিঅ'ত লগাই দেখুৱাম চাব একেবাৰে প্ৰথমত মই লগাই দেখুৱাম ঠিক আছে একেবাৰে প্ৰথমলৈ আহিলোঁ লগাবৰ কাৰণে আপোনালোকে লেয়াৰ বুলি লিখা আছে দেখিছে সেই লেয়াৰত ক্লিক কৰি মিডিয়া বুলি ওপৰত পাইছে তাত ক্লিক কৰি দিব আৰু যিটো গ্ৰীণ স্ক্ৰীন আপোনালোকে ডাউনলোড কৰি থৈছে সেইটো ক্লিক কৰি ল'ব এইটো চাওক মই আকৌ কৈ দিছোঁ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে তাত এনে ধৰণৰ গ্ৰীণ স্ক্ৰীন 12খন মান দিয়া আছে তাত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব মই এতিয়া এইটো লগাই দেখুৱাম এইটো মই সমান চাইজত মই এইটো ক্ৰপ কৰি ল'ম যিমানৰ পৰা আছে ইমানৰ পৰা এইটো আছে দেখিছে ইমানৰ পৰা আছে মই ইমানৰ পৰা এইটো ক্ৰপ কৰি ল'ম ক্ৰপ কৰিব কাৰণে আপোনালোকে গ্ৰীণ স্ক্ৰীনত ক্লিক কৰি দিলে ক্ৰপ কৰা অপশ্যনটো আহি যাব আৰু শেষৰ ফালে কিমানলৈকে আছে সেইটো চাই পিনি মই ক্ৰপ কৰি ভালকৈ মিলাই ল'ম শেষলৈকে ইমানলৈকে আছে চ' মই ইমানলৈকে ক্ৰপ কৰি ল'ম তাৰ কাৰণে আকৌ গ্ৰীণ স্ক্ৰীনত ক্লিক কৰিম ক্লিক কৰি দিয়াৰ লগে লগে ক্ৰপ কৰা অপশ্যনটো আপোনাৰ আহি যাব চাই থাকক ভিডিঅ'টো লাষ্টলৈকে দেখিছে এইটো ক্ৰপ কৰা অপশ্যন আহি গ'ল মই এইটো ক্ৰপ কৰি দিলোঁ ইমান জোখলৈকে এইটো 10 ছেকেণ্ডমানলৈকে দিব লাগিব চাগে 10 ছেকেণ্ড নহয় 13 ছেকেণ্ডলৈকে দিব লাগিব তেতিয়া এইটো হৈ যাব এয়া মই দি দিলোঁ 13 ছেকেণ্ড এইটো হৈ গ'ল লিখিলে তাৰপিছত আপোনালোকে গ্ৰীণ স্ক্ৰীনটো ক্লিক কৰি তললৈ আহিলে এনেধৰণে ক্ৰোমা কী বুলি অপশ্যন এটা পাব সেইটো ক্লিক কৰি ইনেবল কৰি ল'ব ইনেবল কৰিলে আপোনালোকৰ এনেধৰণে আহিব চাওক দেখা পাইছে এইটো মই এডজাষ্ট কৰি ল'ম অলপ অকণমান ডাঙৰ কৰি লৈছোঁ ময়ো ইমানত লগাই দিম যোনখিনি লগালে ভাল লাগে সেইখিনি আপোনালোকে লগাই দিব চব লগাই দিলোঁ এবাৰ এইটো প্লে কৰি দেখাম চাওক দেখিছে ধুনীয়া লাগিছে এইটো এইধৰণে ওলাই যাব দেখিছে আপোনালোকক আৰু এটা লগাই দেখাম চাওক তাৰ কাৰণে আকৌ মিডিয়াত গৈ পিনি সেইটো মই ডাউনলোড কৰি থোৱাটো মই আনি ল'ম সেইটো আনি ল'লোঁ তাৰপিছত এবাৰ বেলেগ এটা লগাই দেখাম চাব কিবা অলপ বেলেগ এটা লগাই দেখাম এইটো লগাই দেখাম বা চাই দেখিছে মই আকৌ ক্ৰপ কৰি ল'লোঁ এই গ্ৰীণ স্ক্ৰীনটো যিমানৰ পৰা আছে সিমানলৈকে মই ক্ৰপ কৰি এডজাষ্ট কৰি ল'ম ভালকৈ ইমানৰ পৰা আছে এইটো আপোনাৰ 8 ছেকেণ্ডৰ পৰা আছে 7 ছেকেণ্ডৰ পৰা আছে 7 ছেকেণ্ডলৈকে মই এইটো ক্ৰপ কৰি ল'ম দেখিছে মই এইটো ক্ৰপ কৰি ল'লোঁ এইটো মই ক্ৰপ কৰি ল'লোঁ চাওক আৰু শেষৰ ফালেও যিমানলৈকে আছে সিমানটোত মই মিলাই পিনি এইটো ক্ৰপ কৰি ল'ম এইটো 9 ছেকেণ্ড 8 ছেকেণ্ড 9 ছেকেণ্ডমানলৈকে এইটো আছে মই সিমানলৈকে এইটো ক্ৰপ কৰি ল'ম চাওক দেখিছে মই এইটো ক্ৰপ কৰি লৈছোঁ তাৰপিছত এইটো মই এপ্লাই কৰি দিম চাব আৰু এইটোত ক্লিক কৰি পিনি আপোনালোকে তললৈ আহিলে অকণমান ক্ৰোমা কী বুলি দেখা পাব ছাইডত দেখা পাইছে ক্ৰোমা কীটো ইনেবল কৰি দিব তেতিয়া আপোনালোকৰ এইটো এনেধৰণৰ দেখাব চাওক আৰু এইটো যোনখিনি লগাব বিচাৰে সেইখিনি আপোনালোকে এডজাষ্ট কৰি লওক ভালদৰে মই এইটো সোঁ চাইডে লগাম সোঁ চাইডে মই এইটো এডজাষ্ট কৰি লৈছোঁ চাওক এইটো ইমানত লগাই দিম চাওক প্লে কৰি দেখুৱাম বা চাব দেখিছে এনেধৰণৰ আহিছে আপোনালোকে আৰু এটা কাম কৰিব যদি এনেধৰণৰ আপোনালোকে গোটেই ভিডিঅ'টো লগাব বিচাৰে তেতিয়া সোঁ চাইডে ওপৰত যিটো 3 ডট দেখা পাইছে তাত ক্লিক কৰি ডুপ্লিকেট কৰি দিব আৰু যিমানবাৰ ডুপ্লিকেট কৰিব সিমানখন আপোনালোকৰ এনেধৰণে আহি যাব মই দুবাৰ কৰিছোঁ কাৰণে দুখন আহি গ'ল চাওক আৰু ইখনৰ পাছত মই ইখন এনেধৰণে লগাই দিম প্লে কৰি দেখুৱাম চাব আপোনালোকে গোটেই ভিডিঅ'ত তেনেধৰণে লগাব পাৰে এয়া চাওক প্ৰথমখন আহিছে দেখিছে তাৰপিছত দ্বিতীয়খন আহিব চাব এইবাৰ তৃতীয়খন আহিব এয়া দেখিছে এনেধৰণে আপোনালোকে গোটেই সম্পূৰ্ণ ভিডিঅ'টোত লগাব পাৰে আজিলৈ ভিডিঅ'টো ইমানেই
যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।